আমি দুইজনে খানা বনালে দুটো ভার্জনত বনে, এটা হয়েছে নন অয়েল হেলদি, এটা হয়েছে ফুল তরকটা ভরকটা সোয়াদ লগা ডিশ। কি বনাই আছো কই আছো তার আগতে ফোনটো সেট করে থাও, মানে ক্যামেরাটো সেট করে লো। মই ম্যাক্সিমাম ভেজিস খাই, মানে ভেজ শাক পাচলি খাই খুব ভাল পাও। ইয়াতে তেল অকণমান আগরেই আছিলে আনফর্চুনেটলি, কিন্তু ঠিক আছে বাৰু, মই পেলাই নিদিলো। ভেজিস এড কৰিছো, মানে ভাত কেৰেলা, পটল, আলু, বিলাহী, তাতে নহৰু আৰু জলকীয়া এটা থেতালি লৈ, আদাও আছিলে ইয়াত, এইখিনি এনেকেই ৰোষ্ট কৰি লৈছো। গোন্ধৰ কাৰণে ইলাইচি, ডালচিনি আৰু লং দিছো, আৰু বইল চিকেনখিনি একেলগে দি পেলাই মই অকণমান লৰাই লৈছো। তাৰপিছত নিমখ দিছো, আলুখিনি অকণমান সিজি যোৱাৰ পিছত ভেজিস দুটামান আৰু মানে পটল, ভাত কেৰেলা, আলু অকণমান সিজি যোৱাৰ পিছত এনেকৈ স্মেশ কৰি লৈছো যাতে কাৰী টাইপত হৈ যায়। ইফালে আমাৰ এখেতে বনাই আছে চিকেন, পিঁয়াজ ফ্ৰাই কৰি পেলাই লৈছে মচালা চিকেন। ইফালে মোৰ হৈয়ে গ'ল অলমষ্ট। গ্ৰেভিটোৰ কাৰণে এনেকেই মই আলু আৰু ভাত কেৰেলা যি পিটিকা আছিলে সেইখিনি দিলোঁ। অলপমান গ্ৰেভিটো আৰু ঠিক হ'বলৈ অলপমান কণ্ট্ৰল লৈছোঁ, একো আৰ্টিফিচিয়েল কৰিব মন নাই, অকণমান দিছোঁ। বেছি ঠিক গ্ৰেভি ভাল নালাগে, জোল হৈ থাকিলে ভাল লাগে, তো সেইকাৰণে অকণমানেই লৈছোঁ। তাতে দিছোঁ, এয়া দেখিছেই নহয়, থাকি দিম অকণমান, যি সিজিব আছে সিজি লওক। এতিয়া মানুহজনক টেষ্টটোতো কৰাব লাগিব, কাৰটো ভাল হৈছে সেইটো কম্পিটিশ্যন আকৌ আমাৰ মাজত। তেখেতে কি বনালে কেনেকৈ বনালে সেইটো নেদেখুৱালোঁ বাৰু, কাৰণ নৰ্মেল মচালা কাৰী চিকেন সকলোৱে জানে। ভাত কেৰেলা আৰু এইফালে পটলো ভাজি লৈছোঁ। যেতিয়াই বন্ধ পাওঁ, দুয়োগৰাকী অকলে থাকোঁ, তেতিয়া এনেকুৱা এক্সপেৰিমেণ্ট চলি থাকে। আজি বাৰু ইমান এক্সপেৰিমেণ্ট কৰা নাই, এয়া অকণমান ভাত লৈছোঁ, তাতে বইল চিকেন। কালাৰটো দেখিয়ে ভাল লাগিছে, হয় নাই? মই খুব ভাল পাওঁ এনেকৈ খাবলৈ। আৰু এয়া আমাৰ ছাৰে বনোৱা চিকেন, চিকেন কাৰী যিটো, লেগ পিচটোৱে দিছে মোক বাৰু, তাৰে লগতে ভাত কেৰেলা ফ্ৰাই আৰু পটল ফ্ৰাই আৰু জলকীয়া এটাও মই ফ্ৰাই কৰি লৈছোঁ। মানে কেঁচা জলকীয়া যেতিয়া ফ্ৰাই কৰি লোৱা হয় নহয়, এই বৰাবিলাকত দিয়ে, মানে মুম্বাই ষ্টাইলত যিবিলাক বাৰ্গাৰ টাইপ যে খায়, তাতে জলকীয়া ফ্ৰাই কৰি দিয়ে। জনাবচোন কেনেকুৱা লাগিলে ভিডিঅ'টো। আজিলৈ ইমানে, বাই।